মোৰ ভাবিছিলোঁ যে কমচে কম এক কোটি হ'ব লাগিছিল, কাৰণ 71 হোৱাৰ বাবে 40 লাখ কৰ্তন হৈছে, 51 হ'লে 1 কোটি কৰ্তন হ'লেহেঁতেন। আৰু সেইটোৱে আশা গোটেই অসমবাসীয়ে কৰিছে, ময়ো কৰিছিলোঁ, এতিয়াও আশা মনত ৰাখিছোঁ যে সঁচাকৈ হয়তো আমাৰ অসমক যদি বিদেশী মুক্ত কৰিব লাগে তেতিয়াহ'লে 51 কাট অফ ডেট লৈ পেলাই আমি বাকীখিনিও চিনাক্ত কৰি NRCৰ পৰা নাম কৰ্তন কৰিব লাগিব। যে মোৰ নাম আহি গ'ল, মই ভাবিছিলোঁ যে প্ৰত্যেক হিন্দুৰ নাম অহাৰ পাছত মোৰ নাম আহিলে মই ভাল পালোহেঁতেন। আজিও বহুত থলুৱা অসমীয়া মানুহৰ নাম অহা নাই। যে NRC মানে কাগজৰ খেল, যদি কাগজ দেখাব পাৰিছে আপোনাৰ নাম অন্তৰ্ভুক্ত হ'ব, নহ'লে আপুনি বিদেশী।